নমস্কাৰ, মোৰ নাম Saswaty Bora। মই শিৱসাগৰৰ বাসিন্দা হয়। এইবাৰ APSC 2020 বৰ্ষত মই এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে নিযুক্ত হৈছোঁ। মোৰ ৰেংক হ'ল 232। এই জাৰ্ণিটো এটা দীঘলীয়া জাৰ্ণি আছিলে APSC। এই জাৰ্ণিত কম্পিটিশ্যন কেয়াৰৰ এটা ডাঙৰ ৰোল আছে বুলি মই ক'ব লাগিব। কম্পিটিশ্যন কেয়াৰৰ জৰিয়তে মই এটা ডাঙৰ পৰিয়াল লগ পাইছিলোঁ। এটা গ্ৰুপ মোৰ ফৰ্ম হৈছিলে, ষ্টাডি গ্ৰুপ। ইয়াতে ধৰক লাইব্ৰেৰী আছে আৰু আপোনাৰ যি হোষ্টেলৰ ফেচিলিটি আছে সেইকেইটা মই এভেইল কৰিছিলোঁ। তাৰ জৰিয়তে এই যিখিনি সময় মই আছোঁ, এটা শান্ত পৰিৱেশ, এটা ষ্টাডিৰ কাৰণে যিটো ছাষ্টেইনেবল এনভাইৰনমেণ্ট ইয়াত পোৱা হয়, তাৰ কাৰণে মই কম্পিটিশ্যন কেয়াৰৰ সমূহ কৰ্তৃপক্ষক ধন্যবাদ জ্ঞাপন কৰিব লাগিব। তাৰ লগতে মই এই কথাটো ক'ম যে কম্পিটিশ্যন কেয়াৰৰে মই এটা চাৰ্কেল অফ ফ্ৰেণ্ডছ পাইছিলোঁ, যিখিনিয়ে মোক এটা থ্ৰু আউট দ্য জাৰ্ণি আপছ এণ্ড ডাউনছত মোক সদায় সহায় কৰি আহিছে, সদায় হেল্প কৰিছে। আৰু তেওঁলোকৰ বহুমূলীয়া পৰামৰ্শ আৰু এই কম্পিটিশ্যন কেয়াৰৰ কৰ্তৃপক্ষৰ যি পৰামৰ্শ, এই গোটেইখিনিৰ এটা একিউমুলেশ্যন হৈ মোৰ জাৰ্ণিত সফলতাৰ এটা ডাঙৰ অংশীদাৰ হৈছে বুলি মই ক'ম। ধন্যবাদ।